হয় বন্ধুসকল, যদি আমি ইংৰাজী শিকিব বিচাৰো তেতিয়াহলে ওয়ার্ড মিনিং জানাটো অতি প্ৰয়োজনীয়, অতি গুৰুত্বপূৰ্ণ হয়। কাৰণ কোনো শব্দৰ অৰ্থ নজনাকে আমি ইংৰাজী ক'ব নোৱাৰো। তো বন্ধুসকল, আজি আমি এনে কিছুমান ওয়ার্ড মিনিং জানিবলৈ চেষ্টা কৰিম যিবোৰ আমাক অনবৰত লাগিয়ে থাকে। তো বন্ধুসকল, এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছো। তো বন্ধুসকল, ইয়াতে লক্ষ্য কৰক, মই ইয়াতে লিখিছো প্ৰনাউন্স। প্ৰনাউন মানে আছিল সৰ্বনাম। যে নাউন পদৰ সলনি যি পদ বহে, দ্যাট মিন্স নামৰ সলনি যি পদ ব্যৱহাৰ কৰা হয় বাক্যটাত, তাকে আমি প্ৰনাউন বুলি কওঁ। দ্যাট মিন্স সৰ্বনাম বুলি কওঁ, হয়নে? তো বন্ধুসকল, আজি আমি এই প্ৰনাউন বিলাকৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, নিশ্চয় বুজিব পাৰিব। আৰু এইবিলাক অতি গুৰুত্বপূৰ্ণ হয়, কিয়নো এইবিলাক নোহোৱাকৈ আকৌ আমি ইংৰাজী শিকিবলৈ বহুত টান হৈ পৰিব। কাৰণ আমি ইংৰাজী জানিবৰ কাৰণে এই প্ৰনাউন বিলাক আমাক জানিব লাগিব। যদি আপোনাৰ ইংৰাজী শিকাৰ হেঁপাহ আছে তেনেহ'লে এই শব্দ অৰ্থবিলাক বুজিবলৈ চেষ্টা কৰক। তো প্ৰথমতে মই ইয়াতে লিখিছো আই। যে ইয়াত যিবিলাক লিখিছো সকলোবিলাকে প্ৰনাউন বুলি আমি ক'ব পাৰোঁ। সকলোবিলাক প্ৰনাউন, দ্যাট মিন্স নামৰ সলনি এইবিলাক আমি ইউজ কৰিছো। যে আই মানে আছিলে মই, এটা সকলোৱে জানো। চ' কিছুমান জানা আছে, আকৌ কিছুমান নজনাও থাকিব পাৰে। চ' আমি জানা নজনা সকলোবিলাক জানিবলৈ চেষ্টা কৰিম ন। যে আই মানে মই, ইউ মানে তই, তুমি, আপুনি। ইয়াতে লক্ষ্য কৰিব, ইংলিছৰ এটা ৱাৰ্ডেদি অসমীয়াত তিনিটা অৰ্থ প্ৰকাশ কৰিলে ন। তই, তুমি, আপুনি। ইয়ৰ তহঁতৰ, তোমালোকৰ, আপোনালোকৰ। ইংলিছৰ এটা শব্দ, আকৌ অসমীয়াত চাওক তিনিটাকে শব্দ অৰ্থ আমি বুজিবলৈ পাওঁ, হয়নে? ইয়ৰ তহঁতৰ, তোমালোকৰ, আপোনালোকৰ। ইউ তক, তোমাক, আপোনাক। আপুনি যাক সম্বোধন কৰিব বিচাৰে সেইমতে কৈ দিলে। দ্যাট মিন্স সৰু ডাঙৰ সকলোকে আমি ইউ বুলি সম্বোধন কৰিব পাৰোঁ ন। হি মানে তেওঁ, দ্যাট মিন্স এইটো আমি পুৰুষৰ ক্ষেত্ৰত ইউজ কৰিম এইটো। আকৌ সি মানে তাই, এইটো মহিলাৰ ক্ষেত্ৰত আমি ইউজ কৰিম সি। মি মানে মোক, আছ মানে আমাক, হিম মানে তাক, তেওঁক, এইটো আমি পুৰুষৰ ক্ষেত্ৰত ইউজ কৰিম। হাৰ মানে তাইক, তাইৰ। হিজ মানে তেওঁৰ, তাৰ। হিজ এইটো আমি পুৰুষৰ ক্ষেত্ৰত ইউজ কৰিম। হাৰটো আমি মহিলাৰ ক্ষেত্ৰত ইউজ কৰিম ন। আকৌ ইপিনে চাওক ইট মানে এয়া, এইটো ওচৰতে যদি আমি বুজাওঁ কোনো এটা বস্তু, তেতিয়া আমি ইট দি সম্বোধন কৰিম। দে মানে সিহঁতে বা তেওঁলোকে। দেম মানে সিহঁতক বা তেওঁলোকক। ইয়াতে এটা বস্তু লক্ষ্য কৰিব, সিহঁতক যেতিয়া আমি ক'ম তেতিয়া দেম লগাব লাগিব। আকৌ সিহঁতে মানে হৈছে দে। মাই মানে মোৰ, আৱাৰ মানে আমাৰ, দেয়াৰ মানে সিহঁতৰ বা তেওঁলোকৰ। হুচ মানে কাৰ, হোম মানে কাক, হোৱাট মানে কি, হুইচ মানে কোনটো, দিছ মানে এইটো, ডেট মানে সেইটো বা সৌটো। যেতিয়া কোনো এটা বস্তু আমি দূৰত বুজো তেতিয়া আমি ডেট ইউজ কৰি। আকৌ দিছে কি বুজায়, যে ওচৰত থকা বস্তুক নিৰ্দেশ কৰে, হয়নে? আকৌ ইয়াতে লক্ষ্য কৰক, হু মানে কোন, চাম মানে কিছুমান বা কিছু, দিছ মানে ইবিলাক বা এইবিলাক, দোজ সেইবিলাক বা সৌবিলাক। দূৰত বুজালে আমি দোজ ইউজ কৰিম। মেনি মানে বহুত। তো বন্ধুসকল, এই ওয়ার্ড মিনিং বিলাক আমি জানিব লাগিব, কাৰণ এইবিলাক জানিলে আমি ইংৰাজী শিকিব পাৰিম। তো বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই কিবা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক।